চাওঁতে চাওঁতে দিন বাগৰি গ'ল। কলেজৰ দিনবোৰ তেনেকৈ পাৰ হৈ গ'ল। ক'ত আছা তুমি? নাপালোঁ বিচাৰি তোমাক। কলেজৰ মৰম লগা পখিলাজনী এটা নিশব্দ শ্ৰেণীকোঠাত অকলশৰে বহি আছিলা। মেঘালী চুলিকোছা, নাহৰৰ কলিজানি তোমাৰ চকু। ভাল লাগিছে তোমাক। তুমি নোচোৱাৰ চলেৰে মই তোমাক বৰকৈ চাইছিলোঁ, তুমি জানানে? দৰজাৰ ফাৰ্কেৰে চকুত চকু পৰে বুলি ভয়ো লাগিছিল জানা। তোমাৰ চকুত চকু থৈ ভাল পাওঁ বুলি ক'বলৈ মোৰ সাহস অলপো হোৱা নাছিল জানানে। আৰু কি জানা, সেন্দুৰীয়া দুগালৰ ভাজত গুলপীয়া দুটি ওঠৰ মাজেৰে জিলিকি উঠা ডালিমগুটীয়া দাঁতেৰে সেই মিচিকীয়া তোমাৰ হাঁহিটো, কিমান যে ভাল লাগিছিল। মোক আজিও আমনি কৰে জানানে তোমাৰ সেই মৰম লগা মিচিকীয়া হাঁহিটোৱে। তোমাক প্ৰথমবাৰ দেখিয়েই তোমাৰ প্ৰেমত মতলীয়া হৈ পৰিছিলোঁ। তোমাৰ ভুৱন ভুলোৱা মুখমণ্ডলত সেই মিচিকীয়া মিঠা হাঁহিয়ে মোক সঁচাকৈয়ে পাগল কৰিলে। কিন্তু মোৰ দুৰ্ভাগ্য নে সৌভাগ্য আজিও নুবুজিলোঁ। তোমাৰ ওচৰত যোৱাৰ অযুত হেঁপাহ মনত থাকি গ'ল। তোমাক মাতিব খুজিও থমকি ৰ'লো। তোমাৰ নামটো মই নাজানো, সুধিবলৈ যেন মোৰ সাহসী নহ'ল জানানে। তথাপি মনত আশা পুহি ৰাখিছোঁ তোমাক লগ পোৱাৰ। অযুত হেঁপাহ মোৰ তোমাৰ ঠিকনা জনাৰ। এই কবিতাটো তুমি যদি পোৱা নিশ্চয় তুমি সঁহাৰি জনাবা। তুমি সুখী থাকা, তুমি ভালে থাকিবা, তোমাৰ ভাল হ'ব। হয়তো বিধাতাৰ লিখনিয়েই আছিল তোমাৰ পৰা এনেকৈ আঁতৰত থকা।